Sis Kitchen or any video le birthday tole jokon mani minor jani janmadin janmi swali take moi kapurju ya sagorika boutique or pora dia kapurju ke pini loisu mur birthday disile ar logote ejo earring jori mo hadarte iman dangor earring nipindu kintu pinhote prisai koise ma bhale lagise gotike pini meli ulai lolu aru tate apnalokok lok pai ase ei phalle susmita ko loi lolu okhomia jiari okhomia jiari okhomia jiari bai rotu poise pise bai hei muk lokmane khodai okhomia jiari bole নিজা এটা পরিচয় ভালো লাগে পিছে হেতে হেতে ভাল লাগে মানে জিন হয় না বড় বহুতই ভাল লাগে অসমীয়া জিয়ারি উলাইয়ে থাকে আমাৰ ইয়াত আৰু এতিয়া নতুন আইটেম কি কৰিছে বুলি তাই কৈছে মই কলু একালি কৈছিল কালি এড কৰিছিল এয়া মই মানে যাব কালি এড কৰিছিল ভাল বস্তুটো গম পালো মানে মই এতিয়া কৈ নিদিও নেকি আপোনালোকে টেস্ট কৰি চাব পাৰিব মানে যাব নহয় তেতিয়া গমে পাব না তেতিয়া গম পাব আৰু হেৰি কি কব খুজো এতিয়া আমি সাউকসুন মানে ইউটিউবৰ পৰা আমি কি পাইছো সাবস্ক্রাইবার কিমান পাইছো ভিউজ কিমান পাইছো হেতু ডাঙৰ কথা নহয় কিন্তু ভাই ভনি বহুত পাইছো হেতে আজি যোত যাবলৈ লৈছো তাইও জানমি সোৱালি মানে ইউটিউবৰ পৰা লগ পা তাইক আৰু এটো পুৰা মোৰ নিজৰ ভন্টি হৈ গ'ল আৰু মই একদম লগতে থাকি আৰু তাই লগতে থাকি হে আৰু ভালে মৰম পিলাক আৰু ঠিক আছে হেতে ভাল লাগে না এয়া সুমি কো লৈ ললো তোমাৰ চেনেলটো কি আছিলে সুমি মাইনি সুমি ব্লগস বুলি আছে অ মাইনি সুমি ব্লগ বুলি আছে সাব সকলোয়ে আৰু এবিলাক আৰু আমাৰ ইউটিউবৰ লগ পা ভাই ভন্টি ভাই ভনি ন ইমান এটা আন্তৰিকতা হৈ যায় ন ইমান এটা বন্ডিং হৈ যায় সচাকৈ বহুত ভাল লাগিছে আজি সকলোৱে এনেদৰে আহিছো আকৌ হে আৰু লৈ থাকো আৰু ন লৈ থাকো বহুত দিন লগ পোৱা নাছিল ন বহুত দিন লগ পোৱা নাছিল আজি মানে ইউটিউবাৰ মিট টাইপৰে হৈ গৈছে আমি লগ পালে তেনেকুৱা হৈ যায় অ তেনেকুৱাই হৈ যায় আৰু কিন্তু একাউণ্টে কৈ থওঁ আৰু একদম 24 তাৰিখে মই এটা পিকনিক উলিয়াইছো মানে আৰু বোলে ইহঁতেতো যাবই লাগিব এ কি জানে নাই এ মোক টানি থাকে মই বোলো তাই সবলে টানি থাকে অ আৰু হেৰি এটো কি হে আৰু মৰম আছে মই জোৰা দাও কিন্তু হস্তাকে ধৰি ৰাখো গম পালে বা ধৰি ৰাখে তাই আৰু কথাটো কি হৈছে সেইটো কাৰণে তাইক আসলতে মৰম বিলাক থাকে অ মই কেতিয়া কাকো এই নিদিব নে এটা মই মানে এটো বিচাৰো মানে ধৰ মানে মইতো এটা গুটে বাগিজনি লৈ পেলাই এটা পিকনিক খাব পাৰিলে এটা কিন্তু ফেমিলি কি কাৰণে লৈছো আমাৰ লগতে যদি আমাৰ ফেমিলিটো অকণমান ফুৰ্তি পাই যাব লাগিব অ একো নাই বা তুমি অকলে লাবা অকণ ফুৰ্তি পাই ধৰা বা অকণ ভিন্দ আছে ভিন্দ যাতে অকণ আমাৰ আমাৰ বন্ডিংটো দেখা পায় সেইটো মানে সেইটো মই বিচাৰো মানে এটো খুব ভাল কৰিছা মানে আমি যেনেকৈ প্ৰত্যেকে যে ব্যস্ত হৈ গলো দে বিখেকে যে মই দোকানখনৰ লগত বহুত বিজি নাই একদম দোকানৰ সাংঘাতিক ব্যস্ত আপোনালোকে ভালকে অ সেইকাৰণে আজি ভালকে সাজি কাচি আছে ছোৱালীজনী এইবোৰ আৰু আমি ইউটিউবত লগ পোৱা একদম ইমান ভাল ফ্ৰেণ্ড হৈ গলো ছোৱালী মাকক ভালকে কণ দেখাই দিছো এইজনীক দেখুৱাই লওঁ আকৌ অ কেক লাগে এইজনী আমাৰ অকণমানি হাই এইটো পিন্ধিবা দেই ঠাণ্ডা দিনত চুমি মই সুস্মিতা বহি আছো আৰু সুস্মিতাই হাই কৈছে চুমিয়ে ক'বই নোৱাৰে তাই বোলে কোনে কি পিন্ধি আহিছে কেনেকে আহিছে সেয়া চাই আছে সঁচাকৈ বিয়া বাৰুবিলাকত এইবোৰ চাই কিন্তু মোৰো ভাল লাগে মিউজিক যিহেতু বাজি আছে গতিকে কপিৰাইট লাগিব পাৰে ভইচ অভাৰ কৰি দিছো এতিয়া আহি গ'ল খোৱাৰ পৰ্ব গ্ৰীণ চাটনি চালাড বেঙেনা ফ্ৰাই ৰঙালাও ফ্ৰাই পাপৰ আৰু বাদাম ভজা ভাত পোলাও দাইল মুড়ি ঘণ্ট আৰু এয়া চিলি ফিছ পনীৰো আছে এটা গ্ৰেভি চিকেন আৰু এটা ড্ৰাই চিকেন
ইয়াৰ উপৰিও সুইট ডিছ কাষ্টাৰ্ড আছে বহুতখিনি আইটেম আৰু এতিয়া মোৰ প্লেটখন লৈ ল'লোঁ আৰু জানমিয়ে ভিডিঅ'টো দেখি পিছত ক'ব নোৱাৰিব আৰু বায়ে যে নাই খোৱা বুলি পূৰা ভালকৈ ল'লোঁ আৰু পেট ভৰাই খালোঁ আৰু খানা সঁচাকৈয়ে বহুত বেছিয়ে টেষ্টি আছিলে খাই মেলি আজৰি হৈ আমি সকলো ব্যস্ত এতিয়া ফটো তোলাত আৰু সঁচাকৈ ইমানেই বেছি ভাল লাগিলে এনেকুৱা লাগিছে যেন জানমিয়ে এটা ইউটিউবাৰ্ছ মিটআপেই পাতি দিলে বহুত দিনৰ মূৰত সকলোকে লগ পাই খুব বেছিয়ে ভাল লাগিলে আৰু এতিয়া আমি যাবলৈ ওলালোঁ অকণমানিজনীক যেন জীৱন পথত এখোজ দুখোজকৈ আগুৱাই যাবলৈ ভগৱানে যেন সদায় আশীৰ্বাদ কৰে বহুত বেছিয়ে ভাল লাগিলে আৰু যাওঁ লগ পালোঁ বহুত বেছি ভাল লাগিলে সঁচাকৈ মানে একদম তাইক ইমানেই মাতিছে কেলেই বাৰু নাইম একদম নিজৰ ভণ্টিৰ নিচিনা হৈ গ'ল এইবোৰ ইউটিউবত লগ পাই পাই ঠিক আছে অকণমানজনীয়ে অকণমান আমনি কৰিছে বাই বাই